নমস্কার মোর অন্য একটি ভিডিওলে আপনার সকলকে স্বাগত জানাইছো। মই এতিয়া হোটেলতে আছো, হোটেলতে আহিলো। আহি এতিয়া মানে লাহে লাহে ঘরের বিহু বজারখিনি করিম বলে ভাবিছো, আর এতিয়া ওলাইছো বজার করবলে। মাখিয়তি গরু গরু গা ধুয়াবল আজি কিনিছো, গরু গা ধুয়াবল এই বাইদেরপা এমুঠা বোলে 10 টাকা ল যাও। এতিয়া বিহুর কারণে চিরা মুড়ি লব আহিল, চিরা মুড়ি লাডু। ইফালে কোমল চাউল, সান্দহগুড়ি সবে কিনিছে আর ঘর বনাবলে নাই। এনেকে মার্কেটের পর তিলর পিঠা লৈছো, লাডু লৈছো, নারিকলের লাডু পাইছো, কোমল চাউল পালো, সান্দহগুড়ি পালো, বহুত লগরিয়াব ইমান ধুনিয়াকে এনেকে সবজি গুছি আছে। লগরিয়া কেটাই সবজি বেচিছে, মই বেচিব পোৱা নাই, সেইকাৰণে ভিডিও অকণ লৈছো। এয়া মোৰ লগৰিয়া কেটাই ইমান ধুনীয়াকে সবজি বেচি আছে, মই মানে কিবা অসুবিধাত বেচিব পৰা নাই, ইমান মনটো বেয়া লাগিছে। লগরিয়া কেটাক দেখা নাই, মোৰ লগরিয়া কেটা চাই লোকচোন আপোনালোকে, ইমান ধুনীয়াকে সবে এনেকে বেপাৰ কৰি আছে, ইমানে মানুহ ভিড় হৈছে বিহু বজাৰ। আপোনালোকৰ ফালে কেনেকুৱা হৈছে কবচোন। ঐ ডেকা ল'ৰা, তোৰ কেৰেলাটো কিমান দাম অ এইবাৰ? কেৰেলা পোৱা 40 ন এইবাৰ? ভালে হৈছে হৈছে, যে বিহু বজাৰ একো নাই। নিজে দোকান করা নাই, বতা এনেকে আহিব বিচাৰিছে, এইবোৰ দেখিছে আকাশখন কোলা কোলা হৈ গ'ল, আকাশটো কোলা কোলা হৈ গৈছে। আমাৰ মাৰ্কেটত বেচেৰাই চব্জি বেচা কেইটাই যে বৰষুণ আহিলে কি হ'ব আমি পাইছোঁ নহয়, নিজে বহি কিমান কষ্ট হয়। আজি মই বহা নাই বাৰু, হ'লেও মোৰ লগৰীয়া কেইটালৈ ইমানেই বেয়া লাগি দিছে, এতিয়া বৰষুণ আহি গৈছে নহয়, তিৰপাল বান্ধিলেও মানে ইমান এটা ভাল নহয়, মানে ইমান চিটিকণিবোৰ আহে, এই বস্তু নষ্ট হৈ যায়। যেনেকৈ ৰদ দিলে ধুনীয়াকৈ চপা হৈ বেচিব পাৰে, তেনেকৈ বেচিব নোৱাৰে, মানে এতিয়া দেখিছেনে ইমান বেয়া লাগিছে। বৰষুণ হোৱাৰ কাৰণে মানুহবোৰে আমাৰ হোটেলৰ আগৰ গছজোপাতে চবেই জিৰণি ল'বলৈ ধৰিলে, এনেকৈ আমাৰ হোটেলৰ বাৰাণ্ডাবোৰতো জিৰণি লৈছে। ইমান বৰষুণ ঘপককৈ আহি গ'ল নহয় বৰষুণটো, মানুহবোৰৰ বহুত অসুবিধা হৈ গ'ল। এতিয়া বিচৰা দোকানবোৰ লাইনো নাই, ধুমুৱা বতাহ আহিছে, ইফালে বিহু বজাৰ, মানুহবোৰৰ কি অৱস্থা হৈছে বাৰু বেচেৰা। আগতো বাৰু মোৰ এনেকৈ ৰশ্মিক মাংস ভিডিঅ'ত দেখুওৱা হৈছিলে বাৰু, হ'লেও আজি আকৌ পুনৰবাৰ দেখাওঁ আৰু। আজি উৰুকা বজাৰ বুলি পিনি মানে অলপ সোনকালে সোনকালে মাংসখিনি হেকি আছোঁ, এইখিনি এনেকৈ হেকি হৈছেগৈ আৰু। এইফালে জুই উলিয়াই দিলোঁ এঙেঠাখিনি, এইখিনি হেকি হৈছেগৈ আৰু, এতিয়া খাব পৰা হ'ব আৰু, লাহে লাহে বিক্ৰী কৰিম আৰু। এনেই গধূলিয়ে বনাওঁ বাৰু, সন্ধিয়াই উলিয়াওঁ, আজি উৰুকা বজাৰ বুলি অলপ সোনকালে উলিয়াই দিম বুলি জলদি জলদি কৰি আছোঁ, মানে এইখিনি হৈছেগৈ আৰু, এতিয়া বেচিব পৰা হৈছে আৰু। কোনোবা লাগিলে দিব পাৰিম আৰু, এতিয়া খাবলৈ মানুহে যদি বিচাৰে কিনিব আহে দিব পাৰিম আৰু, যিহেতু আজি উৰুকা বজাৰ সেইটো কাৰণে সোনকালে সোনকালে উলিয়াই দিছোঁ আৰু। বজাৰ অকণমান কৰিব আহিলোঁ, দোকানতো ইমানেই মানুহ ভিৰ, মানে জেগাই নাই, গেলামালতো ইমানেই ভিৰ, লাইন লাগি আছে, ঘৰৰ বজাৰ অলপ কৰিম বুলি আহিছোঁ। বজাৰ ঘৰৰ বিহু বজাৰ কৰিবলগীয়া হ'ল, গিলাচ 3 পেকেট লৈছোঁ, ইফালে বাতি 1 পেকেট হ'লেও হৈ যাব নেকি, ইফালে কাঁহী 5টা পেটি লৈছোঁ, 5 পেটি হৈ যাব সপায়।
ঘ র ত ব ু য া র ী বহুত অসুবিধা ধুই মেলি থাকিব নোৱাৰি হেইটো কানে কিনি লোৱা হৈছে গেলামাল বজার কৰিব হৈছে বিহুৰ বজার বস্তু কিনিছে আমাৰ বাইদেউ বাইদেউ কৈ দিয়কচোন বিহুৰ বতৰ বিহুৰ বজাৰ কৰিবই লাগিব হয় নে নহয় অ কৰিবই লাগিব বিহু মনাবই লাগিব অ লগৰি আহিব এটা দুটা ন আমাৰ বাইদেউ জনী ধুনিয়া ধুনিয়া খানা বনায় খানা বনায় খায় 44 44 খানা বনায় 144 মানে হি দোকানখনত বিহুৰ বতৰ বুলি ভিৰ হয় অকমান চলি আছে